সকল মনে সেটা ঠান্ডা কানে এবং কানন মায়ের এই কিছু বাবলা বাবলা মাথা করে ভাই কালি ডিডিএস কোন দোকান মন দেন তাছ যাবি রফিদা রফিদা কেন এ এবং পকনে মানু লক পা যাওয়া রাডি বড় ঘর পা উলাই হে কিনে গল হয়ে গল একদম মজা গে ও গম পাঙ্গে যাব বলি যাই হিমান খেই দিল গল গে পা গাইস আকিও বাইক কালি তেল খতম হল হ্যাঁ আকি দোকান খুলি হে ফোন আকি দোকান দেখা রে সেই ভঙা সিঙা বাইক খন তো নে এখন দোকান আর আকি খালি দোকান খোলা পাড়ি নি দিলে সব কানে মিঠাই নিলে খালি আমাক পাড়ি নি দিলে হেলো কানে মই আনি দিলে মোবাইল কিনে পাড়ি দিলে মোবাইল কিনলে পাড়ি দেনি মানে জান না মতো ই যে মোবাইল কিনা রে মনে দে কথাটা কলে মোবাইল কিনা রে মো বাইক বলে কইছিলে ন কবি এমন দিদি কথা মোবাইল দি আকি দেখে কি কি কথা বকি দিলে সেইখানে এই ভাবিছিল মই এনে মানে এনে মানে আমি কি ভাই মো কাম মন নাই এনে বুঝে বনা থাকি মোবাইল লৈ গিলে তো গাইস বলো আমি গো থাকো নাম বেট বলো গাইস বলো নাম সকালে সোমাই গেছে তিনটা বাহু নাম মই তাই রাস্তা আমাদের রখা দিম মানে এ মিন্টু দা কব আহিলা তুমি স্যার এ মুখত গুটকা মই কথা কব মানে হব পাছত লগ পাম তো নাম আকি নাম তিনটা বহু নং চাক চকাটো চাৰ সোমাই গৈছে চাৰ পামেই নাই মই কল যাও তই কল যা ভাত ব কামুৰে আমাৰ লগৰখন যে বৰ ডেঞ্জাৰ আছে কামুৰ তই গাইছ বলক আপোনাৰ বস্তু দেখাব আছে দেখা লওঁ তাৰপিছত আজি বুলি কণ্টিনিউ কৰি থাকক আৰু মোৰ নতুন ডিটেইল আপোনাৰ স্বাগতম জনাই আছে ধুনীয়াকৈ হয়নে মোৰ মটৰ মোবাইল দিবি আছে লগত মানে কি মানে কি মানুহ ভিৰ হৈ আছে বজাৰটো কৰিম তাৰপিছত আজি আপোনালোকক কিবা কিবি দেখাব আছে দেখামগৈ গৈ কিনে তো বলক আপোনাৰ ভিডিঅ' কণ্টিন বজাৰ দামত মই কৰিলোঁ তাৰপিছত আগতকৈ দেখাই আছে কি হয় কি কি নহয় আপোনাৰ চাই থাকক ভিডিঅ'টো কণ্টিনিউ কৰিব বলক দোকানলৈকে বৰ্তমান দোকানখন খুলিলোঁ তাৰপিছত আপোনালোকক দেখাম কি কি দেখাবলৈ বিচাৰিছোঁ আজি আপোনালোকক আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰক আৰু মই অৰ্ডাৰ দিয়ক মোক আপোনালোকে ভিডিঅ'খন চাওক আগত কি কি নহয় দেখাই আছে আপোনালোকে বোলক দোকান খুলি লওঁ তাৰপিছত চব দেখাই আছে আপোনালোক বোলক এতিয়া আহি কিনে পাই গ'লো বৰ্তমান আমাৰ মন্দিৰ শিৱধাম মন্দিৰ হয়নে সেই ৰোহিতক ৰৈলোঁ ইয়াত কাম কৰি আছিলে তো আমাৰ মন্দিৰটো দেখাই দিওঁ অকণমান এই ধুনীয়া ধুনীয়া এইবোৰ লগালে টাইল চাইল সেইবোৰ একদম পূৰা গাৰ্ডেন চাৰ্ডেন বনালে গাৰ্ডেনটোৰ ভিতৰত দেখাই দিম ন ধুনীয়াকৈ এইফালে কাম মানুহ লাগিয়ে আছে হয়নে এতিয়াও পাছফালে আৰু ধুনীয়া আছে পাছফালে আৰু ধুনীয়া কাম চাম চব ধুনীয়া হৈছে পাছফালে পুৰা বেঞ্চেছ বনালোঁ দেই বেঞ্চেছ বনোৱাৰ পিছত এতিয়া আৰ্ট কৰি আছে আৰ্ট কৰি আছে আৰ্ট কৰি আছে ৱালত নেকি নহয় বেঞ্চখনৰ ভিতৰত মানে বেঞ্চখন যেনেকুৱা বেঞ্চ আমাৰ বহা বেঞ্চ বনাইছে ন বেঞ্চখনৰ ভিতৰত মানে মানে আৰ্ট কৰি দিছে আৰু ধুনীয়া লাগিব চাগে এইবোৰ ধুই মেলি পুৰা জিলিকাই দিব মানে আপুনি এতিয়ালৈকে এইখিনি চাওক না কেনেকুৱা ঠালিয়া লগাই দিছে ফুল আগত মন্দিৰ কেনেকুৱা আছিলে এতিয়া মন্দিৰ কেনেকুৱা একদম ধুনীয়া এইফালেতো গাৰ্ডেন বনাই দিছে চব এইখিনিতো ইমান ধুনীয়া নাই হয় এইফালে ধুনীয়া হয় এইখিনি চফা কৰি আছে ৰং চং মাৰি পেলাই ধুনীয়া গৈছে আনি আমি মটৰ ইয়াত এইটো লগাই দিলোঁ এইটোও বহুত ধুনীয়া আছে পানী চানী আগতকৈ মটৰটো ধুনীয়া কৰি দিলোঁ এইটো চলে নে চলে এতিয়া চলিব এতিয়া লাইনটো নাই নহয় বৰ্তমান লাইনটো গুচি গ'ল এখনে নাই চলা দেই নহ'লে লাইন থকা চলাৰ পৰা দেখাই দিলোঁ কেনেকুৱা লাগে লাইনটো গুচি গ'ল বাৰু এইটো মোৰ নাই ন লাইনটো মানে মানে অকণমান দিগদাৰ নহ'ল দেখাই দিলোঁ এদিন এইটো ধৰক গছ পূৰা ৰং কৰি একদম চালিয়া মানে চাব বোলক এয়া চাওক
Bandi dah sini ni dek. Oi, boleh jah. So guys, upor gue dekha so ke bhai kita thik kailo. Guys, ami upor rahi galo area. Ayo. Hey, upor. Upor kaam laga hai pura. Ebhale moti du. Lihat lo kan, hei kan mau duka hal kemana kemana lah. Itu sok mau itu get. Main get atau disuruh sok aku buka. Kemana kali ya sok kupu apa? Kami kupu di kalau dapat teman. Kupu dulu dulu mau naya bau. Itu belak pada. Jangan lupa. Halia lagi, like, comment, share, subscribe. Bye bye. Jaya Akham.